নমস্কাৰ, এক ব্ৰেকিং নিউজ। মৰিয়নিত এইবাৰ পুনৰ ৰেলৰ খুন্দাত হাতীৰ মৃত্যু হৈছে। আমি জনা আছোঁ এটা ব্ৰেকিং নিউজ, নামনি মোৱা কামৰূপৰ এক্সপ্ৰেছৰ খুন্দাত মৃত্যু হৈছে এটা হাতী পোৱালিৰ। ৰেলৰ ট্ৰেক অতিক্ৰম কৰোঁতেই সংঘটিত হয় এই শোকাবহ ঘটনাটো। বহু সময় ধৰি গিবনৰ মাজতে আবদ্ধ হৈ থাকে ৰেলখন। আমি জনাই আছোঁ মৰিয়নিত পুনৰ ৰেলৰ খুন্দাত হাতীৰ মৃত্যু হৈছে। কেইবাটাও হাতী ৰেলৰ খুন্দাত আঘাতপ্ৰাপ্ত হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে আৰু এই শোকাবহ ঘটনাটো সংঘটিত হৈছে ৰেলৰ ট্ৰেক অতিক্ৰম কৰোঁতেই। বন্যহস্তীৰ দলটোৱে বহু সময় ধৰি অৱৰোধ কৰি ৰাখে ৰেলপথটো। তিয়কৰ পৰা আমালৈ সংবাদ প্ৰেৰণ কৰিছে দেৱ বিকাশ দত্তই। পুনৰ জনাইছোঁ মৰিয়নিত পুনৰ ৰেলৰ খুন্দাত হাতীৰ মৃত্যু হৈছে। নামনি মোৱা কামৰূপ এক্সপ্ৰেছৰ খুন্দাত এটা হাতী পোৱালিৰ মৃত্যু হৈছে। ৰেলৰ ট্ৰেক অতিক্ৰম কৰোঁতেই সংঘটিত হৈছে এই শোকাবহ দুৰ্ঘটনাটো আৰু বহু সময় ধৰি গিবনৰ মাজতে আবদ্ধ হৈ থাকে ৰেলখন। जेसीबी वालों को गिरा दो, इसका मतलब क्या है? जब देखते हैं आप लोग के कारण ही हाथी वैसे मरना पड़ रहा है गिबन में। कोई रेस्पेक्ट नहीं है इसके ऊपर, कोई रेस्पेक्ट नहीं है आपका, खाली पैसा से मतलब है आप लोगों को। এইটো ইনফৰ্মেশ্যনটো একচুৱেলি মোৰ তাত 11টামান বজাত আহিলে আৰু অহাৰ পিছতে আমি স্পটলৈকে আহিলোঁ। স্পটত আহি দেখা পালোঁ এইটো নামনিমোৱা কামৰূপ এক্সপ্ৰেছ 15960 এইখন ট্ৰেইনে খুন্দোৱা বুলি ক'লে আৰু ট্ৰেইনখনে 10:55 বজাত ইয়াতে মানে ইঞ্চিডেণ্টটো হৈছে বুলি ক'লে। চ' হাতীটো একচুৱেলি এডাল্ট হয়, 6-7 ইয়াৰ্চ মান এজৰ হ'ব। এইটো মেল বুলি কৈছে, মেল বুলি ময়ো চালোঁ, মেল বুলিয়ে হয়, মেলেই হয়। আৰু এতিয়া ট্ৰেইনৰ মানে যি হয় হয় একজেক্টলি মানে য'ত ইঞ্চিডেণ্টটো হৈছে 3753 এইটো মাইল পোষ্ট হয়, এইটোৰ পৰা অলমষ্ট মানে 50তকৈ অলপ বেছিয়ে হ'ব, 50 মিটাৰমান চোচৰাই লৈ গৈছে। ইয়াতো 5 নম্বৰ এইটো হাতী হয়, তেওঁতো এতিয়া যিটো 30 স্পীড বুলি কয় তাতকৈতো বহুত স্পীডতে যায় ট্ৰেইনখন। ইয়াতো এতিয়া 5 নম্বৰ হাতী হয় এইটো, হয় হয় হয়। তেওঁতো 100 মিটাৰ হ'ব স্পীড আছিলে, হয়। তেওঁলোকেতো স্পীড মেইনটেইন কৰা কোৱা স্বত্তেওতো তেওঁলোকে স্পীড মানে মেইনটেইন নকৰে, হয় হয় হয়। 2-4 দিনটো অলপমান হেৰি কৰে, তাৰপিছততো আকৌ একেটা স্পীডেই হৈ যায়। এইখন কামৰূপ এক্সপ্ৰেছ 10:45 ৰাইট টাইম। হাতীজাক মেলেং লক্ষীপুৰত ওলাইছিলে, বেক চাইডৰ পৰা আহিছিলে, তাৰপিছত আহি পেলাই ভেলাগুৰি বাগান সোমালে। আমি যিখিনি এৰিয়াত গম পালোঁ তাৰপৰা আমি বাৰু অলপ পিছলৈ গুচি গ'লোঁ। ৰেলৰ স্পীড আছিলে অলপ, হয়। এইটো এৰিয়াত হৈছে, ইয়াত 4-5টা কৰিডৰ আছে, তেওঁলোকক আমি বাৰে বাৰে জনাওঁ। আপোনাৰ আগৰ দুখনমান ট্ৰেইনৰ মানে যিটো কচন অৰ্ডাৰ সেইটোত চলিলে, এইখন কিন্তু অলপ স্পীড আছিলে, কামৰূপ স্পীড আছিলে। এতিয়াতো আমি এটাই দেখিছোঁ ডেট হৈছে, আৰু ইঞ্জিয়ৰটোৰ বিষয়ে আমি গম পোৱা নাই।